মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকে মোৰ ইউটিউব চেনেল SGT ক্লাছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ক্লাছ 6ৰ আমাৰ বিজ্ঞান কিতাপখনৰ প্ৰথম ভাগৰ 4 নম্বৰ চেপ্টাৰ চুম্বকৰ সৈতে খেলো আহা এই পাঠটিৰ পাঠভিত্তিক প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। অনুশীলনীৰ প্ৰথম প্ৰশ্ন, খালী ঠাই পূৰণ কৰা। এই দিয়া আছে, চুম্বকে আকৰ্ষণ কৰা পদাৰ্থবোৰক ডেছ পদাৰ্থ বোলে, চুম্বকীয় পদাৰ্থ বোলে। বি, বিভিন্ন কামৰ বাবে কৃত্ৰিমভাৱে তৈয়াৰ কৰা চুম্বকক কৃত্ৰিম চুম্বক বুলি কোৱা হয়। চি, ৰবৰ চুম্বকীয় পদাৰ্থ নহয়। ডি, এডাল দণ্ড চুম্বকক দুটুকুৰা কৰিলে আমি একেধৰণৰ দুডাল দণ্ড চুম্বক পাম। ই, দুডাল চুম্বকৰ একে মেৰুৱে বিকৰ্ষণ কৰে। এফ, চুম্বকৰ সদায় দুটা মেৰু থাকে। এইখিনিতে চুম্বকৰ বিষয়ে অকণমান তোমালোক বুজাই দিব বিচাৰিছোঁ। যদি তোমালোক সোধা যায় চুম্বক কি, তেতিয়াহ'লে তোমালোকে কি বুলি ক'ব লাগিব যে চুম্বক হৈছে এনেকুৱা এটা বস্তু যিয়ে নেকি কিছুমান বস্তু আকৰ্ষণ কৰিব পাৰে নাইবা বিকৰ্ষণ কৰিব পাৰে। এই চুম্বক আমি বিভিন্ন আকৃতিৰ পাওঁ। তোমালোকৰ কিতাপৰ পেজ নম্বৰ 106 দিয়া আছে। বিভিন্ন ধৰণৰ আকৃতিৰ চুম্বকসমূহ দণ্ড চুম্বক। দণ্ড চুম্বক হৈছে ই দীঘলীয়া আকাৰৰ চুম্বক, বা বুটাম চুম্বক, এই বুটামৰ লেখীয়া। অশ্বক্ষুৰাকৃতিৰ চুম্বক, অশ্বক্ষুৰাকৃতিৰ চুম্বকটো এনেধৰণৰ হয়, বা গোলাকৃতিৰ চুম্বক সম্পূৰ্ণ ই গোলাকাৰ হ'ব, আৰু ডিম্বাকৃতিৰ চুম্বক মানে ই অলপ কণীটোৰ লেখীয়া হয়। এই চুম্বকবিলাকৰ দুটা মেৰু আছে, অৰ্থাৎ এই দণ্ড চুম্বকডালত এফালে N লিখা আছে আৰু এফালে S লিখা আছে। N মানে নৰ্থ বা উত্তৰ আৰু S মানে হৈছে চাউথ বা দক্ষিণ। গতিকে দণ্ড চুম্বকডালত আমি এফালে পালোঁ উত্তৰ মেৰু আৰু আনফালে পালোঁ দক্ষিণ মেৰু। একেদৰে অশ্বক্ষুৰাকৃতিৰ চুম্বকতো উত্তৰ মেৰু আৰু দক্ষিণ মেৰু পাম। গতিকে তেনেদৰে ডিম্বাকৃতিৰ ক্ষেত্ৰতো আমি এই মেৰু দুটা আমি পাম। একেদৰে আমি আটায়ে বাস কৰা এই পৃথিৱীখনেও বস্তু নিজৰ ফালে আকৰ্ষণ কৰিব পাৰে, অৰ্থাৎ পৃথিৱীখনৰো এটা নিজস্ব আকৰ্ষণীয় বল আছে। পৃথিৱীখনক আমি ভূচুম্বক বুলি ক'ব পাৰোঁ। যদি এডাল দণ্ড চুম্বক হয় আৰু এইটো মোৰ হ'ব উত্তৰ মেৰু আৰু এইটো হ'ব দক্ষিণ মেৰু, তেতিয়া চুম্বকৰ ক্ষেত্ৰত কি হয়, উত্তৰ মেৰুৱে দক্ষিণ মেৰুক আকৰ্ষণ কৰে। অৰ্থাৎ এই দণ্ড চুম্বকডালৰ ওচৰত যদি মই আন এডাল দণ্ড চুম্বক আনিলোঁ, ধৰিছোঁ ইফালে চাউথ বা দক্ষিণ মেৰু আৰু ইফালে আছে উত্তৰ মেৰু নৰ্থ, তেতিয়া কি হ'ব, এই উত্তৰ মেৰু আৰু দক্ষিণ মেৰুৱে আকৰ্ষণ কৰিব। অৰ্থাৎ এই চুম্বকডালৰ গাত এইডাল চুম্বক আহি ইয়াতে লগ লাগি যাব। অৰ্থাৎ বিপৰীত মেৰু যদি হয় তাহাঁতে ইটোৱে সিটোক আকৰ্ষণ কৰে। অৰ্থাৎ উত্তৰ মেৰুৱে দক্ষিণ মেৰুক আকৰ্ষণ কৰিব বা দক্ষিণ মেৰুৱে উত্তৰ মেৰুক আকৰ্ষণ কৰিব। যদি আমি এনেকুৱা এডাল দণ্ড চুম্বক ল'লোঁ আৰু কি কৰিলোঁ, এবাৰ ইফালে উত্তৰ মেৰুটোৰে আমি ইফালে এই উত্তৰ মেৰুটোৰ ওচৰলৈকে ইয়াত আনিব চেষ্টা কৰিলোঁ। কিন্তু তেতিয়া আমি গম পাম যে একে যদি মেৰু ওচৰ চাপে তেতিয়াহ'লে ইটোৱে আনটোক বিকৰ্ষণ কৰে, মানে ঠেলি দিয়ে। উত্তৰ মেৰুক ঠেলি দিব, বা যদি ইফালে আকৌ মই দক্ষিণ মেৰুৰ মূৰটো আনি দিলোঁ, তেতিয়াহ'লে কি হ'ব, এই দক্ষিণ মেৰুক ঠেলি দিব, অৰ্থাৎ বিকৰ্ষণ কৰিব। আকৌ এই দণ্ড চুম্বকডালক যদি আমি ভাঙি টুকুৰা কৰি গৈ থাকোঁ, তাহ'লে এডাল দণ্ড চুম্বক, ইয়াক ভাঙি দিলোঁ, তেতিয়াহ'লে আমি এনেকুৱা দুটা টুকুৰা পালোঁ। এই যি দুটা টুকুৰা পালোঁ ইয়াতো কিন্তু আমি উত্তৰ আৰু দক্ষিণ মেৰু এই দুটা মেৰুৱে পাই যাম। আমি পুনৰ যদি এই টুকুৰা দুটাক ভাঙোঁ, অৰ্থাৎ আমি যিমান সৰুৱেই চুম্বক নাপাওঁ কিয়, কিন্তু আমি তাতে দুটা মেৰু নিশ্চয় পাম। গতিকে চুম্বক যিমান সৰু হ'লেও কেতিয়াও কেৱল এটা মেৰুৰ চুম্বক আমি নাপাওঁ। যি চুম্বকেই নহওক আমি তাতে দুটা মেৰু পাম। ইংলিছ মিডিয়ামত 1 নম্বৰ, fill in the blanks. A, materials that are attracted by magnet
are called magnetic materials. B. Magnets made artificially for various purposes are called artificial magnet. C. Rubber is not a magnetic substance. D. If we break a bar magnet equally into two pieces, we will get two magnets. E. Similar poles of two magnets repulse each other. F. Magnets always have two poles. 2 নম্বৰ সত্য উক্তিবোৰত শুদ্ধ চিন দিয়া। এ. চুম্বকে সকলো ধৰণৰ পদাৰ্থক আকৰ্ষণ কৰে। এইটো শুদ্ধ নহয়, কাৰণ চুম্বকে বাঁহ, কাঠ আৰু অন্য প্লাষ্টিক এনেধৰণৰ বস্তুবিলাক আকৰ্ষণ নকৰে। অৰ্থাৎ চুম্বকে যিবিলাক আকৰ্ষণ কৰে সেইবিলাক হৈছে চুম্বকীয় পদাৰ্থ, আৰু যিবিলাক আকৰ্ষণ নকৰে সেইবিলাকক অচুম্বকীয় পদাৰ্থ বুলি কোৱা হয়। বি. চুম্বকৰ বিপৰীত মূৰ দুটাৰ মাজত আকৰ্ষণ হয়। এইটো শুদ্ধ, কাৰণ উত্তৰ মেৰুৱে দক্ষিণ মেৰুক আকৰ্ষণ কৰিব বা দক্ষিণ মেৰুৱে উত্তৰ মেৰুক আকৰ্ষণ কৰিব, কিন্তু উত্তৰ মেৰুক বা দক্ষিণ মেৰুৱে দক্ষিণ মেৰুক বিকৰ্ষণহে কৰিব। চি. কোবাল্ট এবিধ চুম্বকীয় পদাৰ্থ। এইটো শুদ্ধ। ডি. দণ্ড চুম্বকে সদায় উত্তৰ দক্ষিণ দিশত মুখ কৰি থাকে। এইটো শুদ্ধ। ই. গৰম কৰিলে চুম্বকৰ চুম্বকত্ব গুণ হেৰায়। শুদ্ধ। 2. Put tick mark for correct statement. A. Magnets attract all kinds of objects. False. B. There is attraction between the opposite ends of a magnet. Right. Cobalt is a magnetic substance. Right. The bar magnet always remains facing in north-south direction. Right. E. Magnets lose their magnetic properties when heated. Right. 3 নম্বৰ ক স্তম্ভৰ লগত খ স্তম্ভ মিলোৱা। 1 নম্বৰ কম্পাছ যন্ত্ৰৰ শলা স্থিৰ অৱস্থাত উত্তৰ দক্ষিণ দিশত অৱস্থান কৰে। 2 নম্বৰ লোৰ গজাল নেক্সট মেগনেটাইট প্ৰথমে আৱিষ্কাৰ হোৱা চুম্বক। স্থায়ী চুম্বকত্ব গুণ দীৰ্ঘ সময়ৰ বাবে থাকে। ইংৰাজীত 3 মেথছ কলম এ উইথ কলম বি। কম্পাছ iron nails is attracted by a magnetite, the first magnet discovered, a permanent magnet. Option B. 6 নম্বৰ স্তম্ভ একত চুম্বকৰ এটা মূৰৰ অৱস্থিতি দেখুওৱা হৈছে। স্তম্ভ 2 প্ৰত্যেক ক্ষেত্ৰত কেনেধৰণৰ ক্ৰিয়া হয় দেখুওৱা হৈছে। এতিয়া খালী ঠাইবোৰ পূৰণ কৰা। উত্তৰ আৰু উত্তৰ মেৰু দুটা কি হয় বিকৰ্ষণ হয়, আৰু উত্তৰ আৰু ডেছ দিছে আকৰ্ষণ, অৰ্থাৎ উত্তৰৰ লগত দক্ষিণ মেৰু থাকিলেহে আকৰ্ষণ হ'ব। দক্ষিণ আৰু উত্তৰ ইয়াতে হ'ব আকৰ্ষণ, ডেছ আৰু দক্ষিণ বিকৰ্ষণ, মানে ইয়াতো হ'ব দক্ষিণ। নেক্সট 4 ইংৰাজীত নৰ্থ এণ্ড নৰ্থ এইটো হ'ব ৰিপালচন। নেক্সট নৰ্থ এট্ৰেকশ্যন দিছে নৰ্থ এণ্ড চাউথ। নৰ্থ চাউথ এট্ৰেকশ্যন। আৰু ডেছ চাউথ ৰিপালচন, ইয়াতো চাউথ। 5 নম্বৰ শুদ্ধ উত্তৰৰ গোলটো সম্পূৰ্ণকৈ পূৰ কৰা। প্ৰমাণ 1 তলৰ কোনবিধ চুম্বকীয় পদাৰ্থ? আলপিন, ৰবৰ, প্লাষ্টিকৰ খাৰু, কাঠৰ স্কেল। গতিকে চুম্বকে আলপিনটোকহে আকৰ্ষণ কৰিব, অৰ্থাৎ এইটোৱে হৈছে চুম্বকীয় পদাৰ্থ। প্ৰমাণ 2 তলৰ কোনবিধ অচুম্বকীয় পদাৰ্থ? অচুম্বকীয় পদাৰ্থ মানে হৈছে যিটোক চুম্বকে আকৰ্ষণ নকৰে। লোৰ গজাল আকৰ্ষণ কৰিব, ৰাবাৰ বেণ্ড নকৰে, ছেফটি পিন আকৰ্ষণ কৰিব, আলপিন আকৰ্ষণ কৰিব, গতিকে ৰাবাৰ বেণ্ড হ'ব এনচাৰ। 3 নম্বৰ চুম্বকৰ কেইটা মেৰু থাকে? আমি গম পাইছোঁ চুম্বকৰ 2টা মেৰু থাকে, এইটো কাৰেক্ট। ইংলিছ মিডিয়ামত 5
1. Which of the following is a magnetic substance? Alpine. 2. Which of the following is a non-magnetic substance? Rubber band. How many poles are there in a magnet? 2. 6 নম্বৰ দণ্ড চুম্বক এডাল লোৰ গুৰিৰ ওচৰলৈ নিলে চুম্বকডালৰ কোনটো অংশত লোৰ গুৰি আটাইতকৈ কমকৈ লাগি ধৰিব? ইংৰাজীত দিয়া আছে if a bar magnet is brought near to iron powder in which part of the magnet will the iron powder stick least? 6 নম্বৰ উত্তৰটো দণ্ড চুম্বক এডাল লোৰ গুৰিৰ ওচৰলৈ নিলে চুম্বকডালৰ মাজভাগত লোৰ গুৰি আটাইতকৈ কমকৈ লাগি ধৰিব কাৰণ যদি এডাল দণ্ড চুম্বক হয় তেতিয়াহ'লে এই উত্তৰ মেৰু আৰু দক্ষিণ মেৰুত আকৰ্ষণীয় বলটোৰ পৰিমাণটো বহুত বেছি থাকে এই মাজৰ অংশত আকৰ্ষণীয় বলৰ পৰিমাণটো যথেষ্টখিনি কম ইংৰাজীত এইদৰে লিখিবা 6 নম্বৰ if a bar magnet is brought near to iron powder middle part of the magnet will the iron powder stick least 7 নম্বৰ এডাল দণ্ড চুম্বকৰ মেৰু দুটা চিহ্নিত কৰা হোৱা নাই ইয়াৰ উত্তৰ মেৰু কোনটো কিদৰে উলিয়াবা 7 ইংৰাজীত the poles of a bar magnet are not marked how do you find out its north pole 7ৰ উত্তৰ ওলমাই ৰখা দণ্ড চুম্বক এডালে সদায় নিৰ্দিষ্ট দিশ নিৰ্দেশ কৰি থাকে এয়া হ'ল উত্তৰ আৰু দক্ষিণ দিশ উত্তৰ দিশ নিৰ্দেশ কৰা মূৰটো হ'ল চুম্বকৰ উত্তৰ মেৰু আৰু দক্ষিণ দিশ নিৰ্দেশ কৰা মূৰটো হ'ল দক্ষিণ মেৰু 7 A magnet always aligns in particular direction. This is the north-south direction. The end pointing towards north is the north pole of the magnet and the south pointing end is the south pole. 8 নম্বৰ একক মেৰুযুক্ত চুম্বক পাব পাৰোঁনে 8 Can we get a magnet with unit pole? 8 নম্বৰ উত্তৰটো একক মেৰুযুক্ত চুম্বক পাব নোৱাৰো ইংৰাজীত লিখিবা we can never get a magnet with unit pole next 9 নম্বৰ চুম্বকৰ যিকোনো দুটা ধৰ্ম লিখা 9 write down any two properties of magnet 9 নম্বৰ উত্তৰ চুম্বকৰ দুটা ধৰ্ম হ'ল a চুম্বকৰ দুটা মেৰু থাকে আৰু b চুম্বকৰ বিপৰীত মেৰু দুটাৰ মাজত আকৰ্ষণ হয় ইংৰাজীত এইদৰে লিখিবা 9 Two properties of magnet are A. The magnet has two poles. B. The opposite poles of a magnet attract each other. 10 নম্বৰ লোৰ গজাল এটা কিদৰে চুম্বকলৈ পৰিণত কৰিবা 10 How do you convert an iron nail into a magnet? 10 নম্বৰ উত্তৰটো প্ৰথমে লোৰ গজাল এটা লোৱা হ'ল এতিয়া দণ্ড চুম্বকৰ এটা মেৰু গজালটোৰ জোঙা মূৰটোৰ পৰা আনটো মূৰলৈ 30 পৰা 40 বাৰ মান ঘঁহি লৈ যদি এটা পিন বা লোৰ গুৰি অলপ গজালটোৰ ওচৰলৈ অনা হয় তেন্তে ই সেইবোৰ আকৰ্ষণ কৰিব এইদৰে লোৰ গজাল এটা চুম্বকলৈ পৰিণত কৰিব পাৰি ইংৰাজীত লিখিবা 10 নম্বৰ To convert an iron nail into a magnet take a real magnet Rub the magnet in multiple times, about 30 to 40 times, along the iron nail in one direction only. Then the iron nail behaves like a magnet. Thus we can convert an iron nail into a magnet. 11 নম্বৰ মুক্তভাৱে ওলমাই থলে দণ্ড চুম্বক এডালে কিয় উত্তৰ দক্ষিণাকৈ থাকে 11 Why does a bar magnet remain in north-south direction when suspended freely 11 নম্বৰ উত্তৰ মুক্তভাৱে ওলমাই থলে দণ্ড চুম্বক এডালে উত্তৰ দক্ষিণাকৈ থাকে কাৰণ আমাৰ পৃথিৱীখন এডাল প্ৰকাণ্ড দণ্ড চুম্বকৰ দৰে ইয়াক ভূচুম্বক বোলে উত্তৰ দিশে ভূচুম্বকৰ দক্ষিণ মেৰু আৰু দক্ষিণ দিশে ভূচুম্বকৰ উত্তৰ মেৰু থাকে গতিকে মুক্তভাৱে ওলমাই ৰখা চুম্বক এডাল উত্তৰ দক্ষিণাকৈ থাকে 11 নম্বৰ A freely suspended magnet always aligns north-south direction because our earth
is like a huge bar magnet. This is called geomagnet. The south pole of the geomagnet indicates north, while its north pole indicates south. So, a freely suspended magnet remains in the north-south direction. Next, 12 number, compass যন্ত্ৰৰ সহায়ত কিদৰে দিশ নিৰ্ণয় কৰা হয়? 12 number, how is a compass used to determine direction? 12 number উত্তৰ, কম্পাছৰ সোঁমাজত এটা চুম্বকীয় শলা সংলগ্ন থাকে আৰু ই অনায়াসে ঘূৰিব পাৰে। চুম্বক সদায় উত্তৰ দক্ষিণা হৈ থাকে, সেয়েহে শলাডাল চাই পূব পশ্চিম দিশো ঠাৱৰ কৰিব পাৰি। এইদৰে কম্পাছৰ সহায়ত দিশ নিৰ্ণয় কৰা হয়। 12 ইংৰাজীত লিখিবা এইদৰে, এ কম্পাছ হেজ এ মেগনেটিক নিডল attached to it which can rotate freely. The magnet always points to north-south, which is marked on compass and thus help in finding direction. 13 number, অশ্বক্ষুৰাকৃতিৰ চুম্বকৰ মেৰু দুটা কিদৰে চিনাক্ত কৰিবা? 13 how would you identify the two poles of a horseshoe magnet? 13 নম্বৰ উত্তৰ, অশ্বক্ষুৰাকৃতিৰ চুম্বকৰ মেৰু দুটা চিনাক্ত কৰিবলৈ আমি কম্পাছৰ ব্যৱহাৰ কৰিব পাৰোঁ। অশ্বক্ষুৰাকৃতিৰ চুম্বকৰ কোনো এটা মূৰে যদি কম্পাছৰ উত্তৰ মেৰু আকৰ্ষণ কৰে তেন্তে অশ্বক্ষুৰাকৃতিৰ চুম্বকডালৰ সেই মূৰটো হ'ব দক্ষিণ মেৰু, আনহাতে আনটো মূৰ হ'ব উত্তৰ মেৰু। 13 নম্বৰটো ইংৰাজীত এইদৰে লিখিবা, to identify the poles of a horseshoe magnet you can use a magnetic compass. The pole of the horseshoe magnet that attracts the north seeking end of the compass needle is the south pole and vice versa. 14 নম্বৰ, তোমাক এডাল দণ্ডচুম্বক, সৰু এডাল প্লাষ্টিকৰ সৰু স্কেল, এটা কাঠৰ টুকুৰা আৰু লোৰ গজাল এটা দিয়া হ'ল। ইয়াৰে কোনবিধক তুমি চুম্বকত পৰিণত কৰিব পাৰিবা আৰু কেনেকৈ? চুম্বকত পৰিণত হোৱাটো কেনেদৰে গম পাবা? 14 ইংৰাজীত দিয়া আছে, you are given a bar magnet, a small plastic scale, a piece of wood and a nail. Which of these can you convert into a magnet and how? How do you come to know that it becomes a magnet? 14 নম্বৰ উত্তৰটো, লোৰ গজালটো চুম্বকত পৰিণত কৰিব পাৰিম। লোৰ গজালটো দণ্ড চুম্বক এডালত একে দিশত 30 পৰা 40 বাৰ মান ঘঁহি লৈ তাৰ ওচৰলৈ লোৰ গুৰি, আলপিন আদি লৈ গ'লে এইবোৰ আকৰ্ষণ কৰা দেখা যাব। এইদৰে আমি গজালটো চুম্বকত পৰিণত হোৱাটো গম পাম। 14 নম্বৰ ইংৰাজীত এইদৰে লিখিবা, out of these the nail can be converted into a magnet. Taking a bar magnet, if we repeatedly rub the nail up to 30 to 40 times in one direction, then it begins to attract objects like iron dust, staples, etc. Thus, the nail becomes a magnet. 15 নম্বৰ, তোমাক এডাল দণ্ডচুম্বক আৰু কিছুমান আলপিন দিয়া হ'ল। দণ্ডচুম্বকডালৰ মেৰু দুটা কেনেকৈ উলিয়াবা? 15 you are given a bar magnet and some alpins. How do you determine the two poles of it? 15 নম্বৰ উত্তৰটো, দণ্ডচুম্বকৰ যি অংশ দুটাই আলপিন বেছি আকৰ্ষণ কৰিব সেই অংশ দুটাই হ'ব দণ্ডচুম্বকৰ মেৰু আৰু দণ্ডচুম্বকডাল মুক্তভাৱে ওলমাই ৰাখিলে পৃথিৱীৰ উত্তৰলৈ মূৰ কৰা মেৰুটো চুম্বকৰ উত্তৰ মেৰু আৰু বিপৰীতটো দক্ষিণ মেৰু হ'ব। 15 উত্তৰটো ইংৰাজীত এইদৰে লিখিবা, the parts of the bar magnet that attract the most pins are its poles. When it's suspended freely, the end pointing to the earth's north is the magnet's north pole and the opposite is its south pole. 16 নম্বৰ, তোমাক এডাল দণ্ডচুম্বক আৰু এটা কম্পাছ যন্ত্ৰ দিয়া হ'ল। চুম্বকডালত মেৰু চিহ্নিত কৰা হোৱা নাই,
কম্পাছ যন্ত্ৰটোৰ সহায়ত কিদৰে চুম্বকডালৰ মেৰু দুটা চিহ্নিত কৰিবা 16 You are given a bar magnet and a compass. The poles are not marked on the magnet. How will you mark the poles of the magnet with the help of compass? 16 উত্তৰটো দণ্ড চুম্বক এডাল কম্পাছ যন্ত্ৰ এটাৰ ওচৰলৈ আনিলে দণ্ড চুম্বকৰ যিটো মেৰুৱে কম্পাছৰ উত্তৰ মেৰুক আকৰ্ষণ কৰিব সেই মেৰুটো হ'ব দক্ষিণ মেৰু আৰু আনটো হ'ব উত্তৰ মেৰু ইংৰাজীত 16 নম্বৰটো এইদৰে লিখিবা When a compass is brought near a bar magnet, the end that attracts the compass north is the magnet's south pole, and the opposite end is its north pole. 17 নম্বৰ ষ্টিলৰ বেজি এটা মজিয়াত পৰি গ'ল তুমি হাতেৰে উঠাব পৰা নাই বেজিটো কি উপায়েৰে উঠাব পাৰিবা 17 A needle made of steel falls on the floor. You cannot lift it up with your hands. How can you lift the needle up? 17 নম্বৰ উত্তৰটো যেহেতু ষ্টিলৰ বেজি এটা চুম্বকীয় পদাৰ্থ সেয়েহে মজিয়াত পৰি যোৱা ষ্টিলৰ বেজিটো উঠাবৰ বাবে চুম্বক ব্যৱহাৰ কৰিম 17 Since steel is a magnetic material, a magnet can be used to lift the steel needle from the floor. 18 নম্বৰ ধৰা হ'ল তুমি এখন নতুন ঠাইলৈ ফুৰিব গ'লা তোমাৰ লগত এটা কম্পাছ যন্ত্ৰ আছে তুমি কিদৰে ঠাইখনৰ দিশবোৰ নিৰ্ণয় কৰিবা 18 Suppose you are visiting a new place. You have a compass with you. How will you determine the directions of the place? 18 নম্বৰ উত্তৰটো যেহেতু স্থিৰ অৱস্থাত কম্পাছ যন্ত্ৰৰ চুম্বক শলাডাল সদায় উত্তৰা দক্ষিণা হৈ থাকে সেয়েহে এখন নতুন ঠাইলৈ ফুৰিবলৈ গ'লে কম্পাছ যন্ত্ৰৰ সহায়ত অতি সহজে ঠাইখনৰ দিশবোৰ নিৰ্ণয় কৰিব পাৰিম 18ৰ এনসাৰটো Since the magnetic needle of compass is always pointed towards north-south direction, so we can easily determine the direction of the new place. আজিৰ ভিডিঅ'টো ইমানে Thank you.